হেল্ল' ফ্ৰেণ্ডছ, আজি মই চুজিৰে কিদৰে লালমোহন বনাব পাৰি তাকে দেখুৱাব লৈছোঁ। তাৰ বাবে মই 1 কাপ গাখীৰ লৈছোঁ, আধা কাপ চুজি লৈছোঁ, 1 কাপ চেনি লৈছোঁ, এয়া অকণমান বেকিং পাউডাৰ, এয়া অলপ বাটাৰ, 2 চামুচ পাউডাৰ গাখীৰ আৰু অকণমান লং ইলাচি গুড়ি লৈছোঁ। আহকচোন কিদৰে বনাওঁ মই দেখুৱাই যাওঁ আপোনাক। প্ৰথমে মই গেছৰ ওপৰত এখন পেন পাতি দিছোঁ আৰু গেছৰ ফ্লেমটো অন কৰি দিছোঁ। পেনখন গৰম হোৱাত মই তাত 1 চামুচ বাটাৰ দি দিছোঁ। বাটাৰখিনি মই ভালদৰে মোহাৰি দিছোঁ গোটেই ছাইডকেইটাতে, যাতে আমাৰ মিশ্ৰণখিনি লাগি নধৰে। সেয়ে আমাৰ বাটাৰখিনি গলি গ'ল। এতিয়া মই তাত 1 কাপ গাখীৰ দি দিছোঁ। গাখীৰখিনি গৰম হোৱালৈকে মই অকণমান লৰাই দিছোঁ। তাৰপিছত মই এতিয়া চুজিখিনি অলপ অলপকৈ দি যাম। সেয়া মই অলপ অলপকৈ দি আছোঁ আৰু লৰাই আছোঁ। যদি একেবাৰতে দি দিয়া হয় গোটেইখিনি এটা লাডু বান্ধি যাব। সেয়ে মই অলপ অলপকৈ দি আছোঁ আৰু লাহে লাহে লৰাই আছোঁ। সেয়া মই চুজিখিনি প্ৰায় দিয়া হৈ গৈছে আৰু দি মই অলপ অলপকৈ লৰাই আছোঁ। সেয়া লৰাই লৰাই মোৰ মিশ্ৰণখিনি প্ৰায় সিজিছে আৰু মোৰ গাখীৰখিনি শুকাই গ'ল। সেয়া মিশ্ৰণ। এতিয়া চুজিখিনি মই অন্য এখন প্লেটলৈ উলিয়াই লৈছোঁ ঠাণ্ডা হোৱাত। এতিয়া তাত মই 1 চামুচ বাটাৰ দিছোঁ, 2 চামুচ মই পাউডাৰ গাখীৰ দিছোঁ, একেবাৰে কম পৰিমাণে মই অকণমান বেকিং পাউডাৰ দিছোঁ। বেকিং পাউডাৰ একেবাৰে কম পৰিমাণে দিব, নহ'লে আমাৰ ডোখিনি ফাটি যাব। সকলোখিনি বস্তু দি মই এইখিনি ভালদৰে মঠিব লাগিব। সেয়ে মই ভালদৰে মঠি আছোঁ। ভালদৰে মঠি মঠি মোৰ মিশ্ৰণখিনি চাওকচোন কিমান কোমল হৈ গ'ল। এতিয়া মই এইখিনি সৰু সৰুকৈ এটা এটা ডো বনাম। সেয়ে মই হাতৰ তলুৱাত লৈ ডোকেইটা কমপ্লিট কৰিছোঁ। এটা মোৰ হৈ গ'ল। সেয়ে বাকীখিনিও মই বনাই ল'ম। সেয়ে মোৰ ডোখিনি কমপ্লিট হৈ গ'ল। এতিয়া এইখিনি মই ভাজিব লাগিব। ভাজিবৰ বাবে মই এখন কেৰাহী গেছত পাতি লৈছোঁ আৰু তাত অলপ ৰিফাইন অইল দি দিছোঁ। ৰিফাইনখিনি গৰম হোৱাত মই এতিয়া ডোখিনি এটা এটাকৈ দি দিম আৰু এইখিনি লাহে লাহে লৰাই লৰাই মই এইখিনি ভাজিব লাগিব আৰু গেছৰ ফ্লেমটো একেবাৰে মিডিয়াম ৰাখিব লাগিব। সেয়ে মই লালমোহনকেইটা কিমান ধুনীয়া হৈছে চাওকচোন। এতিয়া মই গেছত অন্য এখন কেৰাহী পাতি দিছোঁ। তাত মই 1 কাপ চেনি দিছোঁ আৰু 2 কাপ দিছোঁ। পানী দিয়াৰ পাছত মই গেছৰ ফ্লেমটো অন কৰি দিছোঁ আৰু তাত মই 2টামান ইলাচি দি দিছোঁ যাতে ফ্লেভাৰটো। এতিয়া এইখিনি মই ভালদৰে হলি হৈ যোৱাকৈ অলপ লৰাই সেয়ে মই লৰাই আছোঁ। লৰাই লৰাই মই 5 মিনিটমান হৈ গ'ল। এতিয়া চেনি পানীখিনি মই অলপ আঠা আঠা পাইছোঁ। এতিয়া মোৰ চেনি পানীখিনি প্ৰায় হৈ গ'ল। চেনি পানীখিনিত মই ভাজি থোৱা গোলাপ জামুনকেইটা দি দিম এতিয়া।
চুগাৰ চিৰাপত গোলাপ জামুনকেইটা দি দিছোঁ আৰু বাকী থকা কেইটাও মই ইয়াতে দি দিছোঁ আৰু 1 ঘণ্টাৰ বাবে মই এইখিনি ঢাকন মাৰি ৰাখি থ'ম 1 ঘণ্টা পাছত চাওকচোন লালমোহনকেইটাই কি ধৰণে চুগাৰ চিৰাপখিনি এবজৰ্ব কৰি ল'লে